ভিডিওটোত ক্লিক কৰাৰ বাবে থেংক ইউ চ' মাছ। মোৰ নাম পল আৰু আপুনি চাই আছে এছামিজ ফাণ্ডা ইউটিউব চেনেল। আজিৰ এই ভিডিঅ'টোত আমি জানিম মেঘালয় পি এছ চিত খালী হোৱা এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পোষ্টৰ বিষয়ে। ইয়াত খালী হোৱা পোষ্টটো হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ আৰু ইয়াত চেলাৰী হ'ব 13,100ৰ পৰা 25,570 ৰুপিজ পাৰ মান্থ। আৰু ইয়াত টোটেল ভেকেঞ্চি বা নাম্বাৰ অফ পোষ্ট হৈছে 4টা। আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন লাগিব বেচেলাৰ ডিগ্ৰী, মানে বি এ, বি এছ চি, বিকমৰ যিকোনো এটা ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব। লগতে থাকিব লাগিব কম্পিউটাৰৰ নলেজ। আৰু এজ লিমিট হৈছে 18 বছৰৰ পৰা 27 বছৰ। আৰু এক্স ছাৰ্ভিচমেনসকলৰ বাবে 5 বছৰৰ ৰিলেক্সেশ্যন আছে আৰু পি ডাব্লিউ ডি সকলৰ কাৰণে 10 বছৰৰ ৰেহাই আছে। তাৰপাছত এপ্লিকেশ্যন ফি, ইয়াত এপ্লিকেশ্যন ফি লাগিব 320 ৰুপিজ জেনেৰেল আৰু অ' বি চিসকলৰ কাৰণে, আৰু এছ চি এছ টিসকলৰ কাৰণে লাগিব 160 ৰুপিজ। আৰু এই পে'মেণ্ট কৰিব লাগিব অনলাইনৰ মাধ্যমে। অনলাইনে কৰিবৰ কাৰণে এছ বি আইৰ ডেবিট কাৰ্ড ইউজ কৰিব পাৰে নাইবা এছ বি আইৰ একাউণ্ট ইউজ কৰিব পাৰে নেট বেংকিঙৰ কাৰণে। তাৰপাছত হাউ টু এপ্লাই, ইচ্ছুক তথা যোগ্যতাসম্পন্ন প্ৰাৰ্থীসকলে অনলাইনযোগে এপ্লাই কৰিব লাগিব। অনলাইনে এপ্লাই কৰাৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম। তাৰপাছত ছিলেকশ্যন প্ৰচিডিউৰ, ইয়াত ৰিটেন টেষ্ট হ'ব আৰু ইণ্টাৰভিউ হ'ব। আৰু ইয়াত এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 22 অক্টোবৰ 2018। আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে এটা লাইক কৰিব, বেয়া লাগিলে ডিছলাইক কৰিব। আৰু এনেধৰণৰ জব নিউজ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব।